ৱেলকাম বেক টু মাই ইউটিউব চেনেল। এইটো ভিডিঅ'ত আলোচনা কৰিম এইবাৰ হৈ যোৱা APSC প্ৰিলিমছত কাট অফ কিমান গ'ল। মই অলৰেডি এটা ভিডিঅ' বনাইছিলোঁ কাট অফৰ ওপৰত, বহুতে বহুত বেয়া বেয়াকৈ কমেণ্ট কৰিছিল, মোৰ বহুত বেয়া লাগিছিল, তেতিয়াৰ পৰা মই প্ৰায় ভিডিঅ' বনোৱা বাদ দিছিলোঁ। কিন্তু এতিয়া যিটো ৰিজাল্ট দেখা পালোঁ, ৰিজাল্ট দেখা পাই যিসকল কেণ্ডিডেট পাছ কৰিলে বা যিসকলে পাছ কৰিব পৰা নাই তেওঁলোকৰ পৰা গম পালোঁ যে কাট অফটো মই যেনেকৈ কৈছিলোঁ তেনেকুৱাই হৈছে। ঠিক আছে, বহুতে মোক বেয়াকৈ কৈছিল সেই সময়ত যে কাট অফ ইমান হাই বুলি কিয় কৈছে আপুনি, ইমান হাই নাযায়, কিছুমানে ইনচাল্ট কৰিও কৈছিল কিবাকিবি। তেতিয়াৰ পৰা মই অলপ APSCৰ ভিডিঅ' বনোৱা লাহে লাহে কমাই দিছিলোঁ। মই 2 বছৰ ধৰি APSCৰ ভিডিঅ' বনাইছিলোঁ আৰু বহুতে কমেণ্ট কৰিছিল যে মই বহুত উপকৃত হৈছোঁ আপোনাৰ ভিডিঅ'ৰ পৰা, বহুতে ভাল ভাল কমেণ্ট কৰিছিল। কিন্তু মই যোৱা কেইমাহমানৰ পৰা ভিডিঅ' বনোৱা নাই। ঠিক আছে, আজি ফাইনেলি আকৌ এটা ভিডিঅ' লৈ আহিলোঁ আৰু মই ভাবিছোঁ এইবাৰ আৰু নতুনকৈ ভিডিঅ' কণ্টিনিউ অনা ষ্টাৰ্ট কৰিম। আপোনালোকে যদি ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰি দিব আৰু জনাব মোৰ ভিডিঅ'বিলাক আপোনালোকৰ কাৰণে উপকৃত হয়নে নহয়। ঠিক আছে, এতিয়া প্ৰিলিমছৰ কাট অফৰ ওপৰত কথা পাতিম। প্ৰথম কথাটো হ'ল, আমি গম পালোঁ প্ৰিলিমছৰ ৰিজাল্ট দিলে 9 তাৰিখে, 9 মে 2024। আৰু কিছুমানৰ এতিয়া প্ৰশ্ন হ'ব যে মেইনছ কেতিয়া হ'ব। মেইনছ হ'ব আপোনাৰ জুলাই লাষ্টত, ঠিক আছে, নহ'লে আগষ্টৰ ফাৰ্ষ্টত। জুলাই আগষ্টত আপোনাৰ মেইনছ এক্সাম আপুনি দিব লাগিব। ঠিক আছে, এতিয়া কিমানে মেইনছ দিব, মই অলৰেডি আগৰ ভিডিঅ'ত কৈছিলোঁৱে যে ৰিমছত এইবাৰ পাছ কৰাব লগা কিমান কেণ্ডিডেট আছে, 27শমান কেণ্ডিডেটকে এইবাৰ পাছ কৰাব। ঠিক আছে, সেইকাৰণে যোৱাবাৰ যিহেতু 11, এইবাৰ যদি ৰিজাল্ট চাইছে তেতিয়া গম পাব টোটেল কেণ্ডিডেট কিমান পাছ কৰিছে। সেইটো সংখ্যা হ'ল আপোনাৰ 2898। ঠিক আছে, 2898 কেণ্ডিডেট এতিয়া মেইনছ দিব। কিছুমানে কিছুমান প্ৰব্লেমৰ কাৰণে দিব নোৱাৰিব পাৰে, কিন্তু কমচে কম 2700 কেণ্ডিডেটে মেইনছত বহিব। ঠিক আছে, এতিয়া 2700 কেণ্ডিডেটৰ পৰা কিমানক পাছ কৰাব, তাতেও এটা ৰুল থাকে যে যিমান ভেকেঞ্চি আছে, এইবাৰ কিমান আছে, 235 ভেকেঞ্চি আছে, তাৰমানে ইয়াৰ লগত 3 গুণ আপুনি কৰি দিয়ক, তেতিয়া আপুনি প্ৰায় 800মান কেণ্ডিডেটক মেইনছত পাছ কৰাব। ঠিক আছে, ইণ্টাৰভিউত যাব এনেকুৱা এটা হিচাপত যে এটা ভেকেঞ্চিৰ কাৰণে 3জন কেণ্ডিডেট যাব। ঠিক আছে, তাৰে এজন ছিলেক্ট হ'ব, বাকী ছিলেক্ট নহয়। ঠিক আছে, মানে 1:3 অনুপাতত আপোনাৰ মেইনছ পাছ কৰোৱা হ'ব কেণ্ডিডেট, মানে 800 কেণ্ডিডেটক পাছ কৰোৱা হ'ব মেইনছত আৰু তেওঁলোকে বহিব ইণ্টাৰভিউত। সেই হিচাপে 235টা ভেকেঞ্চি পূৰণ কৰা হ'ব। ঠিক আছে, মই কাট অফৰ কথা যোৱাবাৰ কৈছিলোঁ, যোৱাবাৰো মিলিছিল, মই যেনেকৈ কৈছিলোঁ তেনেকৈ অলমষ্ট মিলি গৈছিল, 99% মিলি গৈছিল। এইবাৰো মই কাট অফ কৈছোঁ কিমান হ'ব, এক্সামৰ দুদিনমান পিছতে কৈছিলোঁ যে এইবাৰ ইমান কাট অফ যাব, কিন্তু বহুতে বেয়া বেয়াকৈ কমেণ্ট কৰিলে। আপোনালোকে আগৰ ভিডিঅ'খিনি চাব পাৰে এতিয়া। ঠিক আছে, প্ৰথম দুটামান ক্লিপ চাই লওক মোৰ আগৰ ভিডিঅ'টোত, এমএপৰ পৰা 99% মিলি গৈছিল। আশা কৰোঁ এইবাৰো আমাৰ যিখিনি এনালাইজ কৰি ভিডিঅ'টোত এতিয়া দিম সেইখিনি আশা কৰোঁ 99% মিলিব। ঠিক আছে, ভিডিঅ'টো সকলোকে চাই থাকিব। জেনেৰেলৰ কাৰণে ক'লোঁ যে 95ৰ পৰা 105ৰ ভিতৰত যাব কাট অফ। ঠিক আছে, যিসকলে এতিয়া কেলকুলেট কৰি কিনে ভাবি আছে যে মই 90 বা 90তকৈ অলপমান বেছি পা, আপুনি 95 যিসকলে পাম বুলি ভাবি আছে প্লিজ মেইনছৰ কাৰণে প্ৰিপেয়াৰ কৰক। তাৰপিছত এছ চিৰ কাৰণে 75ৰ পৰা 85, দেন ST প্লেইন 60ৰ পৰা 70, তাৰপিছত ST হিল এওঁলোকৰ অলপ কম যায় 55ৰ পৰা 65ৰ ভিতৰত। ঠিক আছে, তাৰপিছত PWD এওঁলোকৰ 25ৰ পৰা। আমি কেণ্ডিডেটৰ পৰা জানিব পাইছোঁ যে যিসকলে 95ৰ তলত পাইছে জেনেৰেল কেণ্ডিডেট তেওঁলোকে পাছ কৰিব পৰা নাই, মানে মই যিমানখিনি দিছিলোঁ এইখিনি ৰেঞ্জতে কাট অফ গৈছে, মই তাৰ পৰা কনফাৰ্ম হৈছোঁ। ঠিক আছে, OBCৰ কিছুমানে কৈ আছে মই 80ত পাইছোঁ, পাছ কৰিছোঁ, কিছুমানে কৈ আছে 75ত পাছ কৰা নাই, মানে এইখিনিৰ আশে পাশে আপোনাৰ কাট অফ গৈছে। এটা সন্দেহ হয় যে OBCৰ কাৰণে 80ৰ পৰা 90ৰ ভিতৰত গৈছে। ঠিক আছে, তাৰপিছত SCৰ কাৰণে 75ৰ পৰা 85, ST প্লেইনৰ কাৰণে 60ৰ পৰা 70, ST হিলৰ কাৰণে 55ৰ পৰা 65, এইখিনি মই কৈছিলোঁ। এতিয়া যদি নতুনকৈ যদি মই কাট অফ এটা দিওঁ আৰু এক্সপেক্টেড কাট অফ, এতিয়ালৈকে অফিচিয়েল ন'টিফিকেশ্যন অহা নাই কাট অফৰ কাৰণে, কাট অফ এতিয়ালৈকে অফিচিয়েল ঘোষণা কৰা নাই। জেনেৰেলৰ কাৰণে 100ৰ পৰা 110ৰ ভিতৰত গৈছে, তাৰপিছত এইটো মেল আৰু ফিমেল প্ৰায় একেই বুলি ধৰি লওক, তাৰপিছত OBCৰ কাৰণে
ও বি সির আপনার এশর পাঁচর ভিতর কেন্ডিডেট সকলে কোয়া মতে, কিন্তু মই ভাবো যে এটু আপনার 80 মানের পড়া 100 মানের ভিতর গৈছে।